অসমীয়াত আলোচনা কৰিম ইয়াৰ কুৱেশ্যন ভিডিঅ' লিংক্ৰিপশ্যনত দি আছে তাৰ পৰা প্ৰদীপ আৰু কৰিম গুৱাহাটীকে আদৰ্শ বিদ্যালয় কি চি ককে ছাত্ৰ আহে প্ৰদীপ আৰু কৰিম দুয়োজন বন্ধু আছিল আৰু দুয়োজনে গুৱাহাটীৰ আদৰ্শ বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ভোগালী বিহু কি ছুটি মে কৰিম দীপকে গাঁৱৰ ভোগালী বিহুৰ কৰিমে তাৰ মৰমৰ প্ৰদীপৰ গাঁওখনত ফুৰিবলৈ আহিলে গোৱালপাৰা ষ্টেচন পত উঠিল সি ৰেলগাড়ীৰে আহি গোৱালপাৰা ষ্টেচনত নামিছিল দুনু আপোচ মে বাট কাৰণে লাগিল আৰু তাৰ পিছত দুয়োজন বন্ধুৱে কথা পাতিবলৈ ধৰিছিল কৰিম অৰে প্ৰদীপ য়হ ইতনা সুন্দৰ খেদ কিচকা হে পৰিমে সুধিলে মানে প্ৰশ্ন কৰিলে যে প্ৰদীপ সেই সুন্দৰ খেতিপথাৰখন কাৰ হয় খেতিপথাৰখনৰ ফালে আঙুলিয়াই সুধিলে যে সেই সুন্দৰ খেতিপথাৰখন কাৰ প্ৰদীপ য়হ মেৰে চচাঝিকাহে পৰিমে কৰা প্ৰশ্নৰ উত্তৰত প্ৰদীপে ক'লে যে সেই পুথি খেতিপথাৰখন মোৰ সুৰাৰ আমাৰ গাঁৱকে লগভাগ চবেই লোক ধান কি খেতি কৰতেহে আমাৰ গাঁৱত বাস কৰা প্ৰায়ভাগ মানুহে ধান খেতি কৰে আমে যিনে চাউল কি জৰুতহে খেতি চেহি মিল যাতে আমাক যিমানখিনি চাউলৰ প্ৰয়োজন হয় নিজে খেতিৰ পৰা আমি পাওঁ কৰিম তোমাৰ গাঁৱৰ চচমুজ বহুত সুন্দৰহে তাৰপিছত কৰিমে ক'লে তুমি বাস কৰা গাঁওখন সঁচাকৈয়ে বহুত সুন্দৰ ইয়ে হৰে ভৰে খে দেখনে মে কেনে অচ্ছেয় লাগেহে এই সেউজীয়া পথাৰখন দেখিবলৈ যে কিমান ভাল লাগে প্ৰদীপ চলো আগে ঔৰ মজা আয়েগা প্ৰদীপে তাৰপিছত ক'লে বোলা আৰু অলপ আগুৱাই যাওঁ আৰু ভাল লাগিব কৰিম আচ্ছা অ' লম্বে লম্বে পেৰ তামবুলকে হেনা তাৰপিছত কৰিমে ক'লে যে ঠিক আছে বোলা আৰু সুধিলে পৰিমা প্ৰদীপক সুধিলে যে থোৱা সেই ওখ গছবিলাক তামোল গছ হয়নে লেকিনপেৰ ওপৰত য' লতাই দিশৰিহে ঔ কি আহে কিন্তু সেই গছবিলাকত থকা লতাবিলাক কি হয় সুধিছে প্ৰদীপ হা তুমনে চহী কোৱা হৈছে না তাৰপিছত প্ৰদীপে ক'লে যে তুমি ঠিকেই ধৰিছা আৰু তাৰপিছত ক'লে যে তামোলকে পেৰ পৰ চৰি ঔ লতায়ে পাণ কিহে তামোলৰ গছত থকা সেই লতাবিলাক হৈছে পাণ কৰিম তোমাৰে গাঁৱ মেৰ কিয় কিয় ফচলে হতিহে তাৰপিছত কৰিমে সুধিলে প্ৰদীপক তোমালোকৰ গাঁৱত আৰু কি কি খেতি কৰা হয় প্ৰদীপ আমাৰ গাঁও চণ্টৰে ঔৰ কেলে কি বগিচাকে লি বহুত প্ৰচিদ্ধ হে প্ৰদ্বীপে কলে আমাৰ গাঁওখন কমলা আৰু কলৰ বাবে বহুত বিখ্যাত বা প্ৰসিদ্ধ এটা তিলাৰ ফালে দেখুৱাই দি ক'লে ঘোচ পহাৰীত টলেকি ধলান পৰ চন্দ্ৰেকি খেতি অতি শুতি সেই সৌৱা সেই পাহাৰখনৰ তিলাৰ ঢলুৱা মাটিখিনিত কমলাৰ খেতি ভাল হয় মানে প্ৰতিবেশৰ এটা টিলাৰ ফালে দেখুৱাই গলে সৰুৱা সেই পাহাৰখনৰ টিলাৰ থলুৱা মাটিখিনিত কমলৰ খেতি ভাল হয় মৈদান মেহে বিবিধ প্ৰকাৰ কেলেকে বগিছেহে আৰু ভৈয়ামত বিভিন্ন প্ৰকাৰৰ কলৰ খেতি কৰা হয় পাঁচ সি পাঁচ মেহি দৰংগিৰি নামক জগৰ কেলেকা এক বহুত বৰা বজাৰহে ওচৰতে থকা দৰংগিৰি নামৰ ঠাইখিনিত এখন ডাঙৰ কলৰ বজাৰ আছে য়হ বজাৰ য়হ বজাৰ কাফি মজবুৰহে আৰু সেই কলৰ বজাৰখন বহুত বিখ্যাত বা প্ৰসিদ্ধ ইয়াহ আছে কেৰেকা নিউৰিয়াত কিয়াজাতাহে আৰু ইয়াৰ পৰাই কলৰ ৰপ্তানি কৰা হয় কৰিম ইয়া কেৰেকা ভাও কিয়া আহে তাৰপিছত কৰিমে প্ৰশ্ন কৰিলে যে ইয়াত কলৰ দাম কেনেকুৱা প্ৰদীপ এচিটো অন্য জগহে কম সিহে তাৰপিছত প্ৰদীপে উত্তৰ দি ক'লে এনেতো অন্য ঠাইতকৈ বহুত কম অলপ অলাগ কিস্মকে কেলেকে ভাও অলাগ অলপতেহে বেলেগ বেলেগ কলৰ দাম বেলেগ বেলেগ হয় কৃষিকে দহ ৰূপায় দৰ্জন অ ত কিছিকে বিছ কিছিকে ত্ৰিছ ভি হও চক্টেহে কোনো কলৰ দহ টকা দৰ্জন হ'লে কোনো কলৰ বিশ টকা ঠিক তেনে কোনো কলৰ ত্ৰিশ টকা হ'ব পাৰে কৰিম আচ্ছা ইয়াৰ কিয় কিয় ফল মিলতেহে ঠিক আছে বাৰু ইয়াত আৰু কি কি ফল পোৱা যায় এনেদৰে কৰিমে প্ৰদীপক সুধিলে প্ৰদীপ ইহা নাৰিকল অমৰুত লিচি আম নেম্বু আদি প্ৰচুৰ মাত্ৰামে পাই যাতেহে প্ৰদীপে ক'লে ইয়াত নাৰিকল কুমঠিৰা লিচু আম নেমু আদি বহু পৰিমাণে পোৱা যায় পৰিম কিয় গাঁৱমে শাক চবজিয়া পেদা নেহিহুতি পৰিমে সুধিলে যে গাঁৱত শাক পাচলি উৎপাদন নহয় নেকি প্ৰদীপ কিয় নেহি তাৰপিছত প্ৰদীপে কলে কিয় নহব চৰকে মোৰ ওপৰত সি চাক চব্জি উকা এক বাঘ সেই ৰাস্তাটোৰ ফাষ্টটোৰ ওচৰতে এখন শাক পাচলিৰ বাগিচা আছে চলো আগে বঢ়তে হে বলা আমি আগবাঢ়ি যাওঁ বাঘকে নজদিক দেখো বাগিচাখনৰ ওচৰৰ গৈ পোৱাৰ পিছত কলে যে এইয়া চোৱা চৰ্দিকে মৌচমে সোণেৱালি বহুত চাৰি শাক চব্জিয়া তামি অহা দেখ পাওঁগৈ শীতকালত হোৱা বিভিন্ন ধৰণৰ শাক পাচলি তুমি ইয়াতে দেখা পাবা কৰিম চৰ্দি মৌচমে কিয় কিয় চাব চাক চব্জিয়া হতেহে কৰিমে সুধিলে যে শীতকালত কি কি শাক পাচলিৰ খেতি কৰা হয় বা শীতকালীন কি কি শাক পাচলিৰ খেতি কৰা হয় প্ৰদীপ চৰ্দিকে মৌচুমে পালক ধনিয়া ৰাই চোলাই আদি চাক ঘটেহে প্ৰদীপে ক'লে শীতৰ বতৰত পালেং ধনিয়া লাই আদিৰ শাক খেতি কৰা হয় চব্জিঅমে ফুলকবি বন্ধকবি গাঁতকবি বেঙ্গন মুলি গাজৰ মটৰ টমাটৰ লকী আদি ঘটেহে পাচলিৰ ভিতৰত ফুলকবি বন্ধাকবি ওলকবি বেঙেনা মূলা গাজৰ মটৰ বিলাহী পানীলাও আদিৰ হয় বা খেতি কৰা হয় পৰিম গৰমিকৈ মৌচমে তাৰপিছত পৰিমে সুধিলে আৰু গ্ৰীষ্মকালীন বতৰত কি কি খেতি কৰা হয় প্ৰদীপ গৰমিকৈ মৌচমে সোণে বালি চব্জি তাৰপিছত প্ৰদীপে ক'লে গ্ৰীষ্মকালীন বতৰত হোৱা পাচলিসমূহ হ'ল কলা ক্ষীৰা জিকাডু ভেন্দি আদি সেই প্ৰতিপে ক'লে গ্ৰীষ্মকালীন বতৰত হোৱা পাচলিসমূহ হ'ল তিতাকেৰেলা তিঁয়হ জিকা হ'ল ভেন্দি আদিমে পুদিনা ঢেকীয়া খুতুৰা আদি সেই শাকৰ ভিতৰত পুদিনা ঢেকীয়া খুতুৰা আদি খেতি কৰা হয় কৰিম প্ৰদীপ বাঘমে কোচ চব্জিয়া মানে দেখি নেহি জেচি আলু গাজৰ মূলী চালগাম চুকুন্দৰ আদি কৰিমে প্ৰদীপক সুধিলে যে কৰিম বাগিচাখনত মই কিছু কিছু পাচলি দেখা নাপালো যেনে আলু গাজৰ মূলা আদি প্ৰদীপ ৰে দিখাই এইচেডি কি তাৰপিছত প্ৰদীপে কলে পৰিপে পৰিমৰ প্ৰশ্নৰ উত্তৰ দি কলে যে দেখা কেনেকৈ পাবা এই ছবি চব্জিয়া মিট্টিকে অণ্ডৰ সতিহে এইবিলাক পাচলি মাটিৰ তলত হয় কোচ চব্জি কোচ চব্জিয়া মিট্টিকে ওপৰত পধে মে জে মিৰ্চ টমাটৰ বেংগন গভীৰ আদি আৰু কোচ লতাও মে যিৰা লকি কৰলা দু আদি উক্তি কিছুমান পাচলি মাটিৰ ওপৰত পুলিত লাগে যেনে জলকীয়া বিলাহী বেঙেনা কবি আদি আৰু কিছুমান লতাত লাগে যেনে তিয়হ লাও কেৰেলা শ'ল আদি কৰিম দূৰ খেতিয়ৰ ইচ্ছাৰ কাৰণ পিলা পিলে পিলে ঔকীয়া আহে কৰিমে দূৰৰ পথাৰখনৰ পিনে আঙুলিয়াই দেখুৱাই সুধিলে যে হালধীয়া হালধীয়া সেইবিলাক কি প্ৰদীপ অ চৰ চৌকা খেদ তাৰপিছত প্ৰতিপে কৰিমক ক'লে যে সেইবিলাক হৈছে সৰিয়হৰ খেতি চৰ চৌকা তেল ইচিচেই বন্তা আহে সৰিয়হৰ তেল ইয়াৰ পৰাই বনোৱা হয় কৰিম আপ চলো ঘৰ চলতেহে কৰিমে কলে বোলা এতিয়া আমি ঘৰলৈ যাওঁ চুৰজ ভি ঢল ঢল চোকাহে সূৰ্য নামিছে বা অস্ত যাবলৈ ধৰিছে মা ৰাসী হি মায়েকেইজনী আমালৈ অপেক্ষা কৰি আছে কৰিম চলো তোমাৰ গাঁও দেশৰ বহুত মজা আয়া কৰিমে কলে যে এতিয়া বোলা তোমাৰ গাঁওখন চাই বৰ আনন্দ পাল বহুত চাৰি নৈ নৈ জানকাৰী আমি মিলি বহুতো নতুন নতুন কথা জানিবলৈ পাৰিলো চল চল তেহে বোলা আমি যাওঁ প্ৰদীপা মন ভৰায়া প্ৰদীপ আৰু কৰিমৰ মন ভৰি গল আখিৰকাৰ গাঁও কি শেৰ কৰীমে কাহ বা মজা আন ঘন ঘূৰি কৰিমে কলে বা বহুত ভাল লাগিল বা মজা লাগিল আজিকালি মহংগাই কা চামনা কেৰ মেহি শাক চব্জি আৰু ফল আদি কি খেতি কৰনা বহুত জৰুৰী হে আজিকালি অত্যাধিক মূল্য বৃদ্ধি প্ৰত্যাহ্বান জনাবলৈ হ'লে ঘৰতে শাক পাচলি খেতি কৰাটো বহুত প্ৰয়োজন বা অতি প্ৰয়োজন তথিতো তাজে তাজে শাক চব্জি কৰা সোৱাদ মিল পায় কা তেতিয়াহে তাজা তাজা শাক পাচলিৰ সোৱাদ পোৱা যাব ইয়াৰ ৰিকুৱেষ্ট ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দিয়াই আছোঁ